পাঠ সাত উদ্ভিদ আৰু প্ৰাণীৰ সংৰক্ষণ নিৰ্বনানীকৰণ মানুহৰ প্ৰয়োজন পূৰণৰ বাবে প্ৰাকৃতিক বনাঞ্চল ধ্বংস কৰা কাৰ্যই হৈছে নির্বনানীকৰণ বা সৰল ভাষাত বনাঞ্চল ধ্বংসৰ মানে অৰণ্য কাটি চাফা কৰা চাওঁচোন আহা কি কি কাৰণত বনাঞ্চল ধ্বংস কৰা হয় কাৰণসমূহ নিৰ্বনানীকৰণৰ কাৰণসমূহ মানৱ সৃষ্টও হ'ব পাৰে বা প্ৰাকৃতিকো হ'ব পাৰে মানৱ সৃষ্ট কাৰণবোৰ হ'ল জনসংখ্যা বৃদ্ধি জনসংখ্যা বৃদ্ধিৰ লগে লগে মানুহৰ প্ৰয়োজন বাঢ়ে আগতে যদি তিনিজন মানুহ আছিল তেতিয়া খাদ্য বস্ত্ৰ আদিৰ প্ৰয়োজনো কম আছিল কিন্তু যদি মানুহৰ সংখ্যা বাঢ়ি যায় তেতিয়াহ'লে প্ৰয়োজনীয় সামগ্ৰীৰ চাহিদাও বাঢ়ি যায় যাৰ কাৰণে গছ কাটিব লগা হয় জনবসতি জনসংখ্যা বৃদ্ধিৰ লগে লগে মানুহক থাকিবলৈ ঘৰ বা আশ্ৰয়স্থলীৰ স্থলীৰ কাৰণে জেগাৰ প্ৰয়োজন হয় তাৰ কাৰণে গছ কাটি সেই মাটি ব্যৱহাৰ কৰা হয় ইন্ধন কেইবা শতিকা জুৰি ঘৰ আৰু উদ্যোগত কাঠক ইন্ধন হিচাপে ব্যৱহাৰ কৰা হৈছিল বৰ্তমানেও আমাৰ দেশত বহুতো গ্ৰাম্যঞ্চলত কাঠ ইন্ধন হিচাপে ব্যৱহাৰ কৰা হয় ইন্ধন হিচাপে ব্যৱহাৰ কৰাৰ ফলত গছ কটা হয় যাৰ কাৰণে বনাঞ্চল কমি আহিছে কৃষি মানুহৰ খাদ্যপূৰ্তিৰ কাৰণে বেছি শস্যৰ দৰকাৰ হয় শস্যৰ উৎপাদনশীলতা বৃদ্ধিৰ কাৰণে অধিক কৃষিযোগ্য ভূমিৰ দৰকাৰ হয় যাৰ কাৰণে বনাঞ্চল ধ্বংস কৰি তাক কৃষিত যোগ্য ভূমি লৈ ৰূপান্তৰিত কৰা হয় বনাঞ্চল ধ্বংসৰ কিছুমান প্ৰাকৃতিক কাৰণ হ'ল বনজুই আৰু খৰাং নিৰ্বনানীকৰণৰ পৰিণীতি জীৱ জন্তু লুপ্ত হয় বনাঞ্চল ধ্বংস হ'লে